কবিতাৰ শিৰোনাম মোৰ লক্ষ্য কবি লক্ষ্যধৰ চৌধুৰী আবৃত্তি দীপজ্যোতি দাস মই গান্ধীজীৰ দৰে হম সদায় সত্য পথত ৰম অহিংস ব্ৰতেৰে জগত জিনিম সত্য কথাহে কম মই গান্ধীজীৰ দৰে হম মই হম জৱাহৰলাল পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাৰ মই হম জৱাহৰলাল মই হম আজাদৰ দৰে বচনৰ ধীৰ কামত গম্ভীৰ দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে মই নেতাজী সুভাষ হম বিপ্লৱৰ অগ্নি জ্বলাই জয় হিন্দের মেদিনী কপাই পৰ্বত লংঘি সাগৰ নেউচি মই নেতাজী সুভাষ হম মই হম জয় প্ৰকাশ নহওঁ কাৰোৰে দাস কৃষক বনোৱাৰ উন্নতি সাধিম উচ্চ নিচৰ শিপাও ঘালিম নিজৰ ভৰিত নিজে থিয় দিম নকৰো পৰত আশা মই হম জয় প্ৰকাশ মই হম সৰোজনী বিশ্ব বিজয়িনী সুপ্ত ভাৰত জগাই তুলিম ঢালি সঞ্জীৱনী মই হম সৰোজনী মই হম কৰ্মবীৰ চিৰ উন্নত হীৰ নামতো নবীন কামতো নবীন বীৰ পুত্ৰ জননীৰ মই হম কৰ্মবীৰ মই হম দেশভক্ত তৰুণ ৰাম দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম ৰাখিম দেশৰ নাম মই হম তৰুণ ৰাম মই হম কনকলতা প্ৰাণ বলি দিও উদ্ধাৰি আনিম দেশৰ স্বাধীনতা মই হম কনকলতা মই কুশল কোঁৱৰ হম নিৰ্ভীক অহিংস বীৰ সদায় উন্নতশীল দেশৰ কাৰণে দহৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি লম মই কুশল কোঁৱৰ হম ধন্যবাদ।